ভাৰতীয় জনতা পাৰ্টীৰ এটা পৰম্পৰা, ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ পাছতে আমাৰ জিলা কাৰ্যনিৰ্বাহক আৰু তাৰ পাছত মণ্ডলৰ কাৰ্যনিৰ্বাহক অনুষ্ঠিত হয়, যাতে কেন্দ্ৰীয় সমিতিৰ পৰা দিয়া আৰু ৰাজ্যিক সমিতিৰ পৰা দিয়া নীতি নিৰ্দেশনাবিলাক তৃণমূল পৰ্যায়লৈকে লৈ যাব পৰা যায়। তো আমাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ পাছত আজি ধেমাজি জিলাত ধেমাজি জিলা কাৰ্যনিৰ্বাহক অনুষ্ঠিত হৈছে। ইয়াত মই অংশগ্ৰহণ কৰোঁ আৰু যিহেতু আজি মাহটোৰ শেষ দেওবাৰ, সেইকাৰণে প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠান আছিল। আমি সকলোৱে প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানো ইয়াতে শ্ৰৱণ কৰোঁ। বিশেষকৈ আজি বিজেপিত কংগ্ৰেছৰ লগতে বহুতো কেইবাজনো অৰাজনৈতিক নেতাই যোগদান কৰিব, হয়, আজি আবেলি 3 বজাত বহু সংখ্যক এক বৃহৎ যোগদান কাৰ্যসূচী আছে। মাননীয় সভাপতি উপস্থিত থাকিব। ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰা সকলো বিভিন্ন ৰাজনৈতিক দলৰ পৰা, সংগঠনৰ পৰা অহা নেতাসকলকে মই আদৰণি জনাইছোঁ। এক মুক্ত পৰিৱেশত ৰাজনীতি কৰা আৰু এই খুব এটা গুৰুত্বপূৰ্ণ সময়ত, ভাৰতবৰ্ষৰ স্বাধীনতাৰ এই অমৃত কালত ৰাষ্ট্ৰ সেৱা, দেশ সেৱাৰ কাৰণে সুযোগ লাভ কৰিব, গতিকে মই তেওঁলোকক অভিনন্দন জনাইছোঁ, আদৰণি জনাইছোঁ। যিকেইজন আছুৰ নেতা আচলতে পূৰ্বে আন্দোলনৰ সময়ত সকলোকে আচলতে চৰকাৰখনক, চক আছুৱে নিজকে অৰাজনৈতিক সংগঠন বুলি কয়, গতিকে সকলো ব্যক্তিৰ জীৱনত বিভিন্ন পৰ্যায় থাকে, গতিকে তেওঁলোকে তেওঁলোকৰ জীৱনৰ যৌৱনৰ এটা পৰ্যায় তেওঁলোক আছুত আছিলে, গতিকে এতিয়া তেওঁলোকে এটা ৰাজনৈতিক জীৱন আৰম্ভ কৰাৰ নিশ্চিতভাৱে তেওঁলোকৰ অধিকাৰ আছে আৰু তেওঁলোকে ৰাজনৈতিক দল এটাত যোগদান কৰিছে। সংসদীয় ৰাজনীতিৰ লগত জড়িত হোৱা, ৰাষ্ট্ৰসেৱাৰ ৰাজনীতিৰ লগত জড়িত হোৱাৰ কাৰণে তেওঁলোকে সঠিক সিদ্ধান্ত গ্ৰহণ কৰিছে, মই আদৰণি জনাইছোঁ।